নমস্কার বাতৰলে স্বাগতম ষ্টুডিঅত মই পাপৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সংবাদমেল আজিও আয়োজন কৰে স্বাস্থ্য বিভাগৰ নতুন কোভিড বিধি ঘোষণা কৰা হয় এই সংবাদমেল যোগে কাইলৈৰ পৰা বলবৎ হ'ব নতুন কোভিড বিধি ৰাজ্যৰ জিলাসমূহক তিনিটা ভাগত বিভক্ত কৰা হৈছে সাতখন জিলা সম্পূৰ্ণ কনটেইনমেণ্ট জিলা গোৱালপাৰা গোলাঘাট যোৰহাট লখিমপুৰ সম্পূৰ্ণ কনটেইনমেণ্ট জিলা ঘোষণা কৰা হৈছে ইফালে শোণিতপুৰ বিশ্বনাথ আৰু মৰিগাঁও সম্পূৰ্ণ কনটেইনমেণ্ট জিলা ঘোষণা কৰা হৈছে অত্যাৱশ্যকীয় সেৱা অব্যাহত থাকিব কনটেইনমেণ্ট জিলাসমূহত ষোল্লখন জিলা দুই বজাৰ পৰা বলবৎ হ'ব কাৰ্ফিউ শিৱসাগৰত কামৰূপ দৰং নগাঁও দুই বজাৰ পৰা কাৰ্ফিউ ডিব্ৰুগড় কোকৰাঝাৰ নলবাৰী বজালি তিনিচুকীয়া হোজাই আৰু কাৰ্বি আংলং ধেমাজি কাছাৰ কৰিমগঞ্জ দুই বজাৰ পৰা কাৰ্ফিউ এই ষোল্ল জিলাত এক বজালৈ দোকান পোহাৰ খোলা থাকিব ধুবুৰী কামৰূপ মহানগৰ দক্ষিণ শালমৰাত পাঁচ বজাৰ পৰা কাৰ্ফিউ পশ্চিম কাৰ্বি আংলং চৰাইদেউ হাইলাকান্দিত পাঁচ বজাৰ পৰা কাৰ্ফিউ থাকিব বঙাইগাঁও চিৰাং ওদালগুৰি ডিমা হাছাত বন্ধ থাকিব আন্তঃজিলা যাতায়াত কামৰূপ মহানগৰ জিলাত ক্ৰমান্বয়ে পুনৰ বৃদ্ধি পাইছে সংক্ৰমণ কামৰূপ মহানগৰ জিলাৰ ৰাইজক অধিক সতৰ্ক হোৱাৰ আহ্বান অন্যথা কামৰূপ মহানগৰ জিলাত পুনৰ কঠোৰ হ'ব বিধি সংবাদমেল যোগে এই কথা ঘোষণা কৰিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যিহেতু আমি ইতিমধ্যে কৈছোৱে যে কনটেইনমেণ্ট ক'ত ক'ত ঘোষণা কৰা হৈছে সম্পূৰ্ণ কাৰ্ফিউ গোৱালপাৰা গোলাঘাট যোৰহাট লখিমপুৰত সম্পূৰ্ণ কাৰ্ফিউ ঘোষণা কৰা হৈছে ইফালে মৰিগাঁও শোণিতপুৰ বিশ্বনাথত সম্পূৰ্ণ কাৰ্ফিউ আৰু এতিয়াও আন্তঃজিলা যাতায়াত বন্ধ থাকিব আমাক অধিক জনাব এই সন্দৰ্ভত লখিমপুৰৰ পৰা সঞ্জীৱে আমাক জনাব সঞ্জীৱ যিহেতু ইতিমধ্যে নতুন এছ অ' পি ঘোষণা কৰা হৈছে সঞ্জীৱ আপোনাৰ পৰা আমি লখিমপুৰৰ অৱস্থাৰ কথা পৰিস্থিতিৰ কথা জানিব বিচাৰিম সঞ্জীৱ পাপৰি চাওক যে ছখন জিলাৰ লগতে লখিমপুৰ জিলাকো টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে আৰু পাপৰি প্ৰথমে ক'ব বিচাৰোঁ যে যোৱা সপ্তাহটোৰ ভিতৰত লখিমপুৰত দ্ৰুত গতিত বৃদ্ধি পাইছিলে কৰোনা সংক্ৰমিত লোকৰ সংখ্যা আৰু আমাৰ হাতত থকা তথ্য অনুসৰি আজিৰ দিনটোত লখিমপুৰত 1070 একটিভ কেছ এতিয়াও চিকিৎসাধীন অৱস্থাত আছে আৰু সপ্তাহটোৰ ভিতৰত এপ্ৰিলৰ পৰা আজিৰ দিনটোলৈকে 76 মানুহৰ মৃত্যু হৈছে আৰু এটা কথা ক'ব লাগিব পাপৰি উল্লেখজনক বিষয় হৈছে নগৰ অঞ্চলতকৈ যি গাঁৱলীয়া অঞ্চলত কিন্তু সংক্ৰমণৰ হাৰ অধিক আৰু তাকে লক্ষ্য কৰি হয়তো প্ৰশাসনে বা চৰকাৰে লখিমপুৰ জিলাখনক টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে আৰু সকলোৱে আশা কৰিছে অন্ততঃ এতিয়া যিসকল লোক আছে সাধাৰণ লোক আছে তেওঁলোকৰ যি সচেতনতা সেয়া ঘূৰি আহিব আৰু তেওঁলোকে অন্ততঃ কোভিড সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত সহযোগী হ'ব বুলি আশা কৰা হৈছে মই এজন চিকিৎসক লগ পাইছোঁ পাপৰি মই কথা পতাৰ যত্ন কৰিম যে চাওক লখিমপুৰত যোৱা সপ্তাহটোৰ ভিতৰত অত্যাধিক ৰোগী বৃদ্ধি পালে দৈনিক 150তকৈ অধিক ৰোগী বৃদ্ধি পালে লখিমপুৰত আৰু তাৰ ফলত আজি টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে লখিমপুৰ ঘোষণা কৰিছে সাধাৰণ ৰাইজে আচলতে কি কৰা উচিত আমি সাধাৰণ ৰাইজলৈ আহ্বান জনাইছোঁ যে যিটো বৰ্তমান লখিমপুৰ জিলাত যিটো সংক্ৰমণ হৈছে এয়া আমাৰ সৰ্বসাধাৰণ ৰাইজৰ অজ্ঞতাৰ কাৰণেই হৈছে আমি আহ্বান জনাইছোঁ যে সকলোৱে যিটো স্বাস্থ্য বিভাগে যিটো এছ অ' পি ঘোষণা কৰিছে সেই এছ অ' পি সম্পূৰ্ণৰূপে পালন কৰক মাস্ক পৰিধান কৰক সঘনাই হাত ধুৱক আৰু সামাজিক দূৰত্ব বজাই ৰাখক আমি এইখিনিতে দেখিছোঁ যে লখিমপুৰ জিলাত বৰ্তমান গাঁও অঞ্চলত বেছি সংক্ৰমিত হৈছে গাঁও অঞ্চলত যিটো ক'ভিডৰ যিটো নীতি নিয়ম সেই নীতি নিয়মসমূহ সম্পূৰ্ণ উলংঘা কৰি ৰাইজে বাটে ঘাটে ঘূৰি ফুৰিছে আৰু আমি সম্পূৰ্ণৰূপে আহ্বান জনাইছোঁ ৰাইজক আমি দেখিছোঁ যে গাঁও অঞ্চলত সন্ধ্যা সময়ত জাকে জাকে মানুহ তিৰোতা হওক বা বৃদ্ধ হওক যুৱক যুৱতী সকলোৱে সান্ধ্য ভ্ৰমণ কৰাৰ উদ্দেশ্যে সঞ্জীৱ পৰিস্থিতি অৱনমিত হোৱাৰ কাৰণ বহুতো আছে সঞ্জীৱ আপুনি ইতিমধ্যে কৈছে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ লখিমপুৰৰ পৰিৱেশ আমাক সঞ্জীৱে দেখুৱালে লগতে এগৰাকী চিকিৎসকে এই ক্ষেত্ৰত জনাইছে যে কি কাৰণত আচলতে সংক্ৰমণ বৃদ্ধি পাইছে বা কেনেধৰণে ৰাইজে কোনো প্ৰট'কল মানি চলা নাই বা গাঁও গ্ৰামাঞ্চলৰ যিসকল লোক তেওঁলোকৰ মাজত কোনো সজাগতা এতিয়াও আহি পৰাহি নাই যাৰ ফলত এতিয়া ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে সংক্ৰমণ এই মুহূৰ্তত আমি আমাৰ আন এগৰাকী সাংবাদিক অৰূপৰ সৈতে সংযুক্ত হৈছোঁ দুধনৈৰ পৰা অৰূপ যিহেতু সম্পূৰ্ণ কাৰ্ফিউৰ কথা কোৱা হৈছে এই মুহূৰ্তত আমি কিছু সময় পূৰ্বে যিহেতু লখিমপুৰৰ সাংবাদিক সঞ্জীৱৰ সৈতে আমি সংযুক্ত হৈছিলোঁ সঞ্জীৱে আমাক লখিমপুৰৰ পৰিৱেশৰ কথা ক'লে কি কাৰণত সংক্ৰমণ বৃদ্ধি পাইছে এতিয়াও ক'ৰবাত নহয় ক'ৰবাত সজাগতাৰ অভাৱ আছে আমি গোৱালপাৰা সন্দৰ্ভতো জানিম অৰূপ বিষয়টো পাপৰি ক'ব লাগিব আৰু পুনৰবাৰ সম্পূৰ্ণ লকডাউনৰ ঘোষণা কৰিলে নতুন এছ অ' পি আহিলে আৰু আগন্তুক 7 দিনৰ কাৰণে সম্পূৰ্ণ 24 ঘণ্টা কাৰ্ফিউ ঘোষণা কৰা হৈছে অকল গেলামাল দোকান 5 বজালৈকে খোলাৰ কথা ঘোষণা কৰা হৈছে আৰু এচেঞ্চিয়েল যি চাৰ্ভিছসমূহ আছিলে সেইখিনি খোলা থাকিব কিন্তু কথা হ'ল পাপৰি আচলতে আমি যিকেইটা যোৱা দিনকেইটাত আমি দেখিবলৈ পাইছিলোঁ ক্ৰমান্বয়ে 30 তাৰিখৰ পৰা যদি চাওঁ
ত্রিশ জুনের পর যদি আমি চাও ক্রমান্বয়ে কিন্তু পজিটিভিটি হার আর যে আসল টোটাল যে একটিভ কেস কোভিড একটিভ কেস সেয়া কিন্তু ক্রমান্বয়ে কমা আমি দেখবলে পাইছিল। আর যাকালির যুক্ত ডাটা সেই ডাটা হয়েছে 1.26 পজিটিভিটি হার আর তার সেইখিনি তো কোব লাগবে একটিভ কেস আসল 430 পজিটিভ রোগী হার আসলে গোয়ালপাড়া জেলার বিভিন্ন কোভিড হসপিটালত এডমিট হয়ে আছে কিন্তু তার পিছতে রাইজে আশা প্রকাশ করেছিল আসলে কিছু শিথিলতা হব কারণ ইমান দিনে দোকান পোহার সমূহ বন্ধ হয়ে পড়েছে সাধারণ জনতা যথেষ্ট অসুবিধার সম্মুখীন হয়েছে ব্যবসায়ী সকল যথেষ্ট যন্ত্রণা ভুগিবলগা হয়েছে গতি কিন্তু আজি যে নতুন এসওপি আহিলে জারি করা হল সেই নতুন এসওপি খানতে কিন্তু পুনের 7 কারণে বন্ধ ঘোষণা করা হল কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে আর যার ফলত পুনর্বার 7 কারণে সকল যানবাহন দোকান পোহার বন্ধ হয়ে পড়ব ব্যবসায়ী এগারে আছে তখন পুনে পুনে প্রতিক্রিয়া লোক চেষ্টা করি কি কব আসলে এই ক্ষেত্রে পুনর্বার বন্ধ ঘোষণা করা হয়েছে। আমি আসলে আচরিত পাইছো কারণ মই ব্যবসায় সন্থার সভাপতি হিসাবে কৈছো আসলে আমি ভাবি আসিল যেহেতু আমিও খবর লই থাকো পজিটিভিটির হার তো যেহেতু গোয়ালপাড়াত কমি আছে যাকালিলেকে আমি গম পাইছো 1.36 না কিমান বা আসলে আমার দুইর তলত আসলে তেতিয়া আমি ভাবিছিল এটলিস্ট অসম সরকারে 12 বজালৈকে আমাক খোলার ব্যবস্থাটো করে দিব এক সপ্তাহ আমি কন্টেইনমেন্ট জোন হিসাবে থাকিলোয়ে এতিয়া অবস্থা এনেকুৱা হৈছে অকল বেপারী নহয় সাধারণ জনসাধারণ অবস্থা খুব খুবই বেয়া অবস্থা আমি ভাবিছিল 12 বজালৈকে এটলিস্ট যদি খুলি দেয় তেতিয়াহলে আমার অন্তত সকাহ পালেহেঁতেন কিন্তু আজির যেটা এসওপি দেখিলো খুবই দুখ লাগিছে আমি কেনেকে চলিম আমি মরার বাইরে কাম নাই ব্যবসায়ী তো দূরের কথা সাধারণ জনসাধারণের এই একে অবস্থা হব গতি নতুন এসওপি অল্প তুলনামূলকভাবে অন্য ঠাইত গোলাঘাট যোরহাট মরিগাঁও শোণিতপুর বিশ্বনাথ লক্ষিমপুরতকে তুলনামূলকভাবে গোয়ালপাড়াত কিছু কম 1.7 নাই কিন্তু তথাপিতো সংক্রমণ হয়তো রোধ করব পড়া হওয়া নাই রাইজর মাজত করবাত নহয় করবাত সজাগতার অভাব এতিয়াও আছে যার ফলত এনে ধরনের সরকারি সিদ্ধান্ত লবলে বাধ্য হয়েছে নিশ্চয়কৈ আপুনি সেইটোৱে কথা আচলতে গোৱালপাৰা জিলাৰ যি উপায়ুক্তগৰাকী আছে উপায়ুক্তগৰাকী আচলতে এই ক্ষেত্ৰত কি ধৰণে ৰাইজক সতৰ্কতা কৰাৰ ক্ষেত্ৰত যিকোনো কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা তেখেতে আচলতে ৰিস্ক ল'ব টান পাইছে নেকি কাৰণ আমি বিভিন্ন ঠাই বিশেষকে আমি দেখিবলৈ পাইছিলোঁ কিন্তু এই কাৰ্ফিউ সময়ত যথেষ্ট সংখ্যক লোক বাহিৰলৈ ওলাই অহা আমি দেখিবলৈ পাইছিলোঁ মাস্ক পৰিধান নকৰা দেখিবলৈ পাইছিলোঁ আৰু কাৰ্ফিউ সময়ছোৱাত আনকি দোকান পোহাৰ খোলা ৰখা একাংশ ঠাইত আমি দেখিবলৈ পাইছিলোঁ আচলতে তাৰ ফলতে হয়তো যিখিনি যিমান পৰিমাণে কমিব লাগিছিলে কোভিড আক্রান্ত হাৰ সেই পরিমাণে আসলে নকমার কারণে আসলে জেলা উপায়ুক্তগুলো রিস্ক লোব বিচরা নাই কারণে আসলে এই পুনের 7 কারণে এসওপি নতুনকে কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে গোয়ালপাড়াত আর সম্পূর্ণরূপে বন্ধ করে দিয়া হয়েছে আর তার ফলে আসলে ব্যবসায়ীর লগতে সাধারণ যে জনতা আছে তখন কিন্তু যথেষ্ট কষ্ট হব বলে ইতিমধ্যে জানিবলে দিছে পাপড়ি। নিশ্চয় নিশ্চয় অরূপ ধন্যবাদ জানাইছো আপনাকে এ গোয়ালপাড়া পরিবেশ আপনি দেখালে আর প্রতিক্রিয়া রাইজর আছে বিশেষ ব্যবসায়ী সন্থার পর ব্যবসায়ী সকলে যেহেতু জানাইছে যে যথেষ্ট অসুবিধা হব কারণ যি হিসাব কিছু খবর রাখিছে গতি সেই অনুপাতে কম মতে গতি সমস্যা আছে আমি এই মুহূর্তে মরিগাঁও খবর আমি লাভ করি পবন আছে আমার সঙ্গে পবন আপনার ওসর আইসো এবার নিশ্চয়কৈ পাপৰি মৰিগাঁৱত ইতিমধ্যে 7 বাবে যি লকডাউন সেই লকডাউন সময় উকলি গৈছে আজি পুনৰ আৰু 7 বাবে আচলতে মৰিগাঁৱক কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে চৰকাৰে আৰু এই যি কনটেইনমেণ্ট জোন ঘোষণা কৰাৰ পিছতে আচলতে জিলাখনত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া হ'বলৈ আৰম্ভ কৰিছে কিয়নো ইতিমধ্যে 7 আচলতে যিসকল মৰিগাঁও ৰাইজ তেখেতসকলে ভুক্তভোগী আৰু যি কোভিড সংক্ৰমণ সেই সংক্ৰমণ বৃদ্ধি হোৱাৰ ফলতে আচলতে অসম চৰকাৰে পুনৰ এই ৰেড জোন ঘোষণা কৰিছে মৰিগাঁও জিলাক আৰু মৰিগাঁও জিলাৰ লগতে অসমত 7 জিলা ইতিমধ্যে কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে স্বাস্থ্য বিভাগে আৰু যাৰ ফলত আচলতে স্তব্ধ হৈ পৰিছে মৰিগাঁও জনজীৱন মই এতিয়া মৰিগাঁও চহৰৰ মাজমজিয়াত উপস্থিত আছোঁ আৰু যিসমূহ আচলতে জৰুৰী সেৱাৰ লগত জড়িত লোক তেখেতসকলেহে আচলতে ওলাই আহিছে বাহনসমূহ লৈ বাকী জনসাধারণ আচলতে ঘৰৰ ভিতৰতে সোমাই পৰিছে যদিও মৰিগাঁও যি সংক্ৰমণৰ হাৰ সেই সংক্ৰমণৰ হাৰ ইতিমধ্যে কমা নাই যাৰ ফলত এনে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে স্থানীয় লোক আছে লোকসকলৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম আচলতে আমি 7 পাৰ কৰিলোঁ আৰু 7 বাবে কি ক'ব বৰ দুৰ্ভাগ্যজনক বিষয় এইটো ইতিমধ্যে মৰিগাঁও ৰাইজে 7
আপোনাৰ লকডাউন সঠিক পৰিৱেশৰ মাজত পাৰ কৰিলে পুনৰবাৰ সাত দিনৰ কাৰণে যেতিয়া লকডাউনৰ সঠিক পৰিৱেশৰ আকৌ আশংকা কৰা হৈছে ইতিমধ্যে মৰিগাঁও জিলাখন আকৌ সাত দিনৰ বাবে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু এই ঘোষণাই সাধাৰণ দুখীয়া শ্ৰেণীটোক অতি নিশ্চয় নিশ্চয় পৱন প্ৰত্যেকৰে প্ৰতিক্ৰিয়া আছে ধন্যবাদ জনাইছোঁ পৱন আপোনাক আৰু যিহেতু আমি কৈ গৈছোঁ যে ৰাইজে বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু বিশেষকৈ মৰিগাঁওবাসী ৰাইজে হওক বা লখিমপুৰতে হওক বা আমি এতিয়া গোৱালপাৰাতো দেখিলোঁ প্ৰতিক্ৰিয়া এটাই যে পূৰ্বতেও যিহেতু আছিল গতিকে আকৌ এবাৰ সাতদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে গতিকে নিশ্চিতভাৱে তেওঁলোক সমস্যাৰ সন্মুখীন হ'ব কিন্তু কথা হৈছে যে চৰকাৰেও যি সিদ্ধান্ত গ্ৰহণ কৰিছে নিশ্চিতভাৱে ভালৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ সংক্ৰমণ এইসমূহ ঠাইত বৃদ্ধি পাইছে যাৰ ফলত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি ধন্যবাদ জনাইছোঁ আমাৰ তিনিওগৰাকী সাংবাদিকক।